নমস্কাৰ। কবিতাৰ শিৰোনাম বসুমতী ঋতুমতী হ'ল। কথা আৰু পাঠ জোনালী ডেকাৰ। কামাখ্যাং বষ্টমদায় জপ পূজ্যং সমস্বৰেত পূৰ্ণকামং লাভ দেৱী সত্যং সত্যং ন সংশয়ঃ। আশাৰ টোপোলাবোৰৰ গাঁঠিটো খোল খাই সিঁচৰিত। সীমাহীন আশাৰ মাজত এজাৰৰ বুকুৱেদি মেঘমন্দ্ৰ আকাশে ৰুণজুণ নেপুৰ বজাই পুষ্পবৃষ্টিৰে সজাই তুলিলে ভূমণ্ডল। উৰ্বৰাৰ ক্ষণ সমাগত, বিশ্বাসৰ সমন্বয় মাহ আহাৰত। প্ৰাক উপকৰণেৰে উৰ্বৰা কৃষিভূমি বসুমতী আজি ঋতুমতী হ'ল। তোমাৰ ৰূপৰ জোৱাৰত পিতাইৰ মুখত হাঁহি বিৰিঙিল। সোণবৰণীয়া সপোন, প্ৰচুৰ কামনা, সোণগুটি সিঁচাৰ হেঁপাহ। হৃদয়ৰ পৰা হৃদয়লৈ সজাই তোলে অম্বুবাচীৰ মেলা। কাহ পৰি জিনজোৱা চুবুৰীটোত আনন্দ উল্লাস। বিৰিখেও ভৰোণ হৈ বিলাসী বৰণ ল'লে। আই বসুমতীৰ আজি পাতমাদৈ হৈ শৰীৰত সুগন্ধি সানি অন্তেশপুৰত। মা কামাখ্যাই জপালে দ্বাৰ, পুনৰ মেলিব দ্বাৰ। জীপাল হ'ব ভূমণ্ডল, পুনৰ মেলিব দ্বাৰ। জীপাল হ'ব ভূমণ্ডল। ধন্যবাদ।